খুবটাং নরবার স্বাগতম জানাইছো মরিয় ইউটিউব চ্যানেল সাউ সঞ্জীব বৰগোহাঁইলৈ। আজি মোৰ হাতত আহি পৰিছে এনেকুৱা এটা কাহিনী, যিটো কাহিনী লিখি পঠিয়াইছে পল্লৱী নামৰ এগৰাকী বেশ্যাই, আৰু নামটো দি পঠিয়াইছে বেশ্যাৰ কলমেৰে। আহক তেন্তে দেৰি নকৰি আৰম্ভ কৰোঁ বেশ্যাৰ কথাৰে আজিৰ এটা নতুন কাহিনী। নমস্কাৰ, মোৰ নাম পল্লৱী। ঘৰ বুলিবলৈ চহৰৰ আটাইতকৈ লেতেৰা পথটো, আচলতে চহৰৰ প্ৰতিটো ফুটপাথত মোৰ নাম চিনাকি। জনপ্ৰিয় হোৱাৰ মাথো এটাই কাৰণ, মই এজনী বেশ্যা। ৰব ৰব, বেশ্যা বুলি শুনি আঁতৰি নাযাব। দিনত নাক কুচুৱা, সমাজৰ আগত ডাঙৰ ডাঙৰ কথা কোৱা সেই মুখা পিন্ধা ভদ্ৰলোকেই কিন্তু ৰাতি হ'লে আমাৰ দৰে একোজনী ছোৱালীক বেশ্যালৈ ৰূপান্তৰিত কৰে। মোৰ কথা শুনিবলৈ হয়তো আপোনালোকৰ সময়ৰ নাটনি, তথাপিও অকণমান সময় উলিয়াই শুনিবচোন মোৰ কথাখিনি। চহৰৰ লেতেৰা পথটোৰ আটাইতকৈ লেতেৰা ছোৱালীজনী মই পল্লৱী। সৰুতেই দেউতাক হেৰুৱাই মাৰ লগত কাম কৰি এসাজ খাই আনসাজলৈ চিন্তা কৰা ইছাল্লাহ দুনিয়াখনেই আছিল আমাৰ শত্ৰু। বৰষুণৰ টোপালবোৰ যেন শত্ৰু হৈ নামি পৰে আমাৰ ভগা প্ৰজাতিলৈ। ভগা প্ৰজাতিত বাহিৰতকৈ বৰষুণ আমাৰ ঘৰৰ ভিতৰতহে পৰে। মেট্ৰিকটো ঠিকেই পাছ কৰিলোঁ, মা ঢুকুৱাল। মা ঢুকোৱাৰ পাছত চহৰলৈ আহিলোঁ কাম বিচাৰি। সৰু ভাইটিৰ স্কুলৰ পঢ়াৰ খৰচ, ইটো সিটো আদিৰ বাবে পইচাৰ বৰ নাটনি হৈছিল। হোটেলত আছিলোঁ বহুত দিন, কিন্তু হোটেলৰ মেনেজাৰৰ পৰা সকলোৰে চকু মোৰ দেহাৰ ওপৰত। এদিন এজন ব্যক্তিয়ে সুধিলে, মোৰ লগত কাম কৰিবা? মই সুধিলোঁ, কি কাম? মানুহটোৱে এটা হাঁহি মাৰিলে আৰু হাতত 500 টকীয়া টকাৰ বান্দুল তুলি দিলে। মই আচৰিত হ'লোঁ। মই তেওঁক পুনৰ প্ৰশ্ন কৰিলোঁ, ইমানখিনি টকা মোক কিয় দিছে? তেতিয়া মানুহজনে ক'লে, মাত্ৰ এৰাতি। তেতিয়া যেন মোৰ মুখ ৰঙা পৰি গৈছিল, কাণ দুখন তাল মাৰি ধৰিছিল। কিন্তু মোৰ ভাইটিৰ পঢ়াৰ খৰচ আদিৰ বাবে মই ভৰি দিবলৈ সিদ্ধান্ত ল'লোঁ চহৰৰ আটাইতকৈ লেতেৰা পথটোত। তেনেকৈ প্ৰতিদিনাই নতুন নতুন মানুহৰ লগত, যিবোৰ মানুহে দিনত ডিঙি শিৰ ফুলাই মাইকৰ আগত আমাৰ দৰে বেশ্যাবোৰৰ মুখত থু পেলায়, তেনেকুৱা হাজাৰজন মুখা পিন্ধা ভদ্ৰলোক ৰাতি অহা যোৱা কৰে আটাইতকৈ চহৰৰ লেতেৰা পথটোত থকা আমাৰ নিচিনা বেশ্যাবোৰৰ কাষত। প্ৰতিনিশাই আগমন ঘটে মুখা পিন্ধা ভদ্ৰলোকৰ মোৰ দেহাৰ সোৱাদ ল'বলৈ। সিহঁতৰ হাবিয়াস পূৰণৰ বাবে মাথো উৰে নিশা পশুৰ দৰে জঁপিয়াই পৰে আমাৰ নিচিনা একো একোজনী বেশ্যাৰ ওপৰত। দিনত আমাক ধৰিবলৈ পিন্ধি থকা খাকী পোছাকধাৰীয়েও ৰাতি হ'লে চহৰৰ লেতেৰা পথটোলৈ সঘনাই অহজা কৰে। মাথো উদ্দেশ্য এটাই সিহঁতৰ হাবিয়াস পূৰণ। সিহঁতেতো নাজানে বেশ্যাৰো যে এটা মন থাকে। সিহঁতে বুজি নাপায় বেশ্যা সজোৱাত যে সিহঁতৰেই হাত থাকে। সিহঁতেতো অনুভৱো নকৰে একোজনী ছোৱালীক কিয় এই চহৰৰ ৰাস্তাত ভৰি দিবলৈ বাধ্য হয়। সিহঁতক লাগে মাথো হাবিয়াস হাবিয়াস হাবিয়াস। ভদ্ৰতাৰ মুখা পিন্ধি দিনৰ সমাজৰ নিকা কৰাৰ প্ৰতিশ্ৰুতি দিয়া সেইবোৰ দানৱেই নিশাৰ আন্ধাৰৰ সুযোগ লৈ সমাজত আৱৰ্জনা ছটিয়ায়। দিনত কিন্তু আপুনি মই সকলোৱে ডাঙৰ ফুলৰ গামোচা দি উষ্ম আদৰণি জনোৱা, আচলতে সিহঁত গামোচাৰ যোগ্য নহয়, চেণ্ডেলৰ যোগ্য। ৰাতি ভদ্ৰতাৰ মুখা খুলি আন্ধাৰৰ সুযোগ লৈ শেষ কৰে একো একোজনী ছোৱালীৰ জীৱন, তেতিয়া হয়তো আপুনি বুজিব আচলতে ভদ্ৰ কোন অভদ্ৰ কোন, সমাজলৈ আৱৰ্জনা ছটিয়াইছে কোনে। এতিয়া হয়তো ভাবিব নিজেইনো কি ভাল কাম কৰিছ, কিন্তু বেশ্যা শব্দটো সৃষ্টি কৰাৰ আঁৰৰ সেই ব্যক্তিসকলেই হৈছে দিনত বগা কামিজৰ আঁৰত লুকুৱাই ৰখা বা নিজেই দিনৰ পোহৰত ভদ্ৰতাৰ মুখা পিন্ধা ডাঙৰ ডাঙৰ সমাজৰ এচাম মানুহ, যাক আমি সমাজৰ সেৱক বুলি কৈ যশ কৰোঁ, সমাজত আগস্থান দিওঁ। সমাজৰ সেই আৱৰ্জনাবোৰক চাফা কৰিলেহে কিন্তু সঁচাকৈ পৰিষ্কাৰ হ'ব আমাৰ সমাজ। নহ'লে কিন্তু সমাজৰ সেইসকল লোকেই তেজ হহি হহি খাই সমাজক লৈ যাব কলাময় ধোঁৱালৈ, য'ত থাকিব কেৱল সেইসকল সমাজৰ তেজ হহি খোৱা তেজ পিয়া। মই এজনী বেশ্যা। মোৰ বেশ্যাৰ কলমেৰে আপোনালোকলৈ আগবঢ়ালোঁ এটি কাহিনী। যদি এই কাহিনীটো আপোনালোকে শুনি ভাল পালে,
তাতে ভিডিওটো লাইক কমেন্ট শেয়ার লগতে চ্যানেল যদি নতুন কই আইছে সাবস্ক্রাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব। পুনৰ এটা নতুন ভিডিওত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই চাও সঞ্জীৱ বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছো। ৰং বয় বয় ঈশ্বয়া অসম।